নমস্কাৰ, টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক মই ঋতুমেধিয়ে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ সংবাদ। সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে সৰ্বত্ৰে প্ৰতিবাদ আৰু প্ৰতিজ্ঞা অব্যাহত আছে আৰু তাৰ মাজতে ডিব্ৰুগড় বিশ্ববিদ্যালয়তো প্ৰতিবাদ অব্যাহত আছে আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু কা বিৰোধী আন্দোলনৰ মাজতে বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই মুহূৰ্তত জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক এটা গুৰুত্বপূৰ্ণ খবৰ। আন্দোলন চলি থকা পৰ্যন্ত মহাবিদ্যালয়সমূহত উত্তোলন হৈ থাকিব কলা পতাকা। সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে সৰ্বত্ৰে প্ৰতিবাদ আৰু প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতে ছাত্ৰ সমাজে পৰিধান কৰিব কলা বেজ আৰু যি সময়লৈকে আন্দোলন অব্যাহত থাকিব সেই মুহূৰ্তলৈকে চলি থাকিব এনেধৰণৰ প্ৰতিবাদ আৰু ৰাজ্যৰ বিশ্ববিদ্যালয়সমূহৰ এই আহ্বান ছাত্ৰ সমাজলৈ। টাইম এইটৰ দৰ্শকসকলক জনাইছোঁ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ সংবাদ। ৰাজ্যৰ বিশ্ববিদ্যালয়সমূহে এনেধৰণৰ আহ্বান জনাইছে বুলি জানিব পৰা গৈছে আৰু সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে অব্যাহত ৰাখিছে প্ৰতিবাদ। উপাচাৰ্যক প্ৰত্যাহ্বান জনাইছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ একতা সভাই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অসম চৰকাৰৰ নিৰ্দেশনাত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্যই পৰীক্ষা অনুষ্ঠিত কৰিবলৈ লোৱা কাৰ্যক বিৰোধিতা কৰিছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাই। আৰু সংশোধিত নাগৰিকত্ব আইন বাতিলৰ দাবীত কলা বেজ পৰিধান কৰি পৰীক্ষাত বহাৰ সিদ্ধান্তৰ কথা ঘোষণা কৰিছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাই। এই মুহূৰ্তত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ মন্তব্য আছে, আমি মন্তব্য শুনাই লৈছোঁ টাইম এইটৰ দৰ্শকসকলক। অসমৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়, কটন বিশ্ববিদ্যালয়, গুৱাহাটী বিশ্ববিদ্যালয়, তেজপুৰ বিশ্ববিদ্যালয়, অসমৰ মহিলা বিশ্ববিদ্যালয় আৰু কৃষি বিশ্ববিদ্যালয় ফালৰ পৰা আমি সমগ্ৰ অসমৰ শিক্ষা অনুষ্ঠানৰ শিক্ষাৰ্থী সমাজক বিশেষভাৱে অনুৰোধ কৰিব বিচাৰিছোঁ, আপোনালোকে নিজৰ শিক্ষা অনুষ্ঠানৰ সন্মুখত কলা পতাকা উত্তোলন কৰক আৰু পৰীক্ষাত দিয়া প্ৰাক মুহূৰ্তৰ আগত কলা বেজ পৰিধান কৰি এই কাৰ বিৰোধিতাৰে আমি যি ধাৰাবাহিক কাৰ্যসূচী চলাই আছো তাৰ প্ৰতি আপুনি সন্মান জনাবৰ কাৰণে আপোনালোকক আমি বিশেষভাৱে অনুৰোধ জনাইছোঁ। আৰু ইয়াৰ এক আমি প্ৰতিবাদী কাৰ্যসূচী যি প্ৰতিবাদী কাৰ্যসূচীৰ ফালৰ পৰা অসম চৰকাৰক আৰু কেন্দ্ৰ চৰকাৰক আমি বাৰ্তা দিবলৈ চেষ্টা কৰিছোঁ যে আমি কাৰ বিৰোধিতাৰে প্ৰতিবাদ কৰি আছিলোঁ, কৰি থাকিম আৰু এই শিক্ষাৰ্থী সমাজে সেই দিনলৈকে প্ৰতিবাদী কাৰ্যসূচী চলাই যাব যি দিনলৈকে কা সম্পূৰ্ণভাৱে অসমৰ পৰা উঠাই অসম চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰ লৈ নাযায়। ধন্যবাদ, জয় অসম। অসমৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়, কটন বিশ্ববিদ্যালয়, গুৱাহাটী বিশ্ববিদ্যালয়, তেজপুৰ বিশ্ববিদ্যালয়, অসমৰ মহিলা বিশ্ববিদ্যালয় আৰু কৃষি বিশ্ববিদ্যালয় ফালৰ পৰা আমি সমগ্ৰ অসমৰ শিক্ষা অনুষ্ঠানৰ শিক্ষাৰ্থী সমাজক বিশেষভাৱে অনুৰোধ কৰিব বিচাৰিছোঁ, আপোনালোকে নিজৰ শিক্ষা অনুষ্ঠানৰ সন্মুখত কলা পতাকা উত্তোলন কৰক আৰু পৰীক্ষাত দিয়া প্ৰাক মুহূৰ্তৰ আগত কলা বেজ পৰিধান কৰি এই কাৰ বিৰোধিতাৰে আমি যি ধাৰাবাহিক কাৰ্যসূচী চলাই আছোঁ তাৰ প্ৰতি আপুনি সন্মান জনাবৰ কাৰণে আপোনালোকক আমি বিশেষভাৱে অনুৰোধ জনাইছোঁ। আৰু ইয়াৰ এক আমি প্ৰতিবাদী কাৰ্যসূচী যি প্ৰতিবাদী কাৰ্যসূচীৰ ফালৰ পৰা অসম চৰকাৰক আৰু কেন্দ্ৰ চৰকাৰক আমি বাৰ্তা দিবলৈ চেষ্টা কৰিছোঁ যে আমি কাৰ বিৰোধিতাৰে প্ৰতিবাদ কৰি আছিলোঁ, কৰি থাকিম আৰু এই শিক্ষাৰ্থী সমাজে সেই দিনলৈকে প্ৰতিবাদী কাৰ্যসূচী চলাই যাব যি দিনলৈকে কা সম্পূৰ্ণভাৱে অসমৰ পৰা উঠাই অসম চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰ লৈ নাযায়। ধন্যবাদ, জয় অসম।